নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মিনময়ৰ আপোনালোকে চাই আছে মনোজ ইনফো ব্লগ। আজি এখন অল্ড মডেল স্কৰ্পিঅ'ৰ সম্পূৰ্ণ ইণ্টেৰিয়ৰ ক্লিন কৰা প্ৰচেছ আপোনালোকক দেখুৱাম। সম্পূৰ্ণ গাড়ীখনৰ ইণ্টেৰিয়ৰ ক্লিন কেনেকৈ কৰা হয়, কেনেকৈ কৰিব পৰা যায়, সম্পূৰ্ণ আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই আছোঁ। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু যিসকলে মোৰ চেনেলটো বৰ্তমানলৈকে ছাবস্ক্ৰাইব কৰি দিয়া নাই তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি গাড়ীখনৰ ইণ্টেৰিয়ৰটো দেখাই দিছোঁ। ডেস্কবৰ্ড, ডোৰপেড, চিলিং আদি কৰি যিবোৰ পাৰ্ট আছে, চিটৰ পৰা আদি কৰি যিবোৰ পাৰ্ট আছে সম্পূৰ্ণ ক্লিন কৰিম। ক্লিন কৰি আপোনালোকক দেখুৱাম। গাড়ীখন যথেষ্ট পৰিমাণে লেতেৰা আছে। গাড়ীখন খুব সম্ভৱ আজিলৈকে ইণ্টেৰিয়ৰ ক্লিনৰ কাম কৰা হোৱা নাই, সেই গতিকে সম্পূৰ্ণ গাড়ীখন বেছি পৰিমাণে লেতেৰা হৈ আছে। সেইটো কাৰণে আপোনালোকক গাড়ীখন দেখুৱাই দিছোঁ প্ৰথমতে, তাৰপিছত আমি কামবোৰ কৰিবলৈ গৈ আছোঁ। এতিয়া প্ৰথমতে আপোনালোকক দেখুৱাই দিছোঁ চিলিংটো যথেষ্ট পৰিমাণে লেতেৰা হৈছে। ডোৰপেডসমূহ বেক চাইডৰ যিটো দেখা পাইছে, তাৰপিছত আমি আপোনালোকক দেখুৱাম আৰু কি কি কাম কৰা হ'ব। সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাই থাকিলে গম পাব কেনেকৈ এখন পুৰণা গাড়ী ইণ্টেৰিয়ৰ সম্পূৰ্ণ ক্লিন কৰিব পৰা যায়। আপোনালোকক তাৰ কাৰণে কি কি কৰিব লাগিব সেই সম্পূৰ্ণ দেখুৱাই আছোঁ। প্ৰথমতে আমি গাড়ীখন ভেকুম কৰিবলৈ গৈ আছোঁ। প্ৰথমতে আমি ভেকুম কৰি ল'ম গাড়ীখনৰ ফ্ল'ৰটো সম্পূৰ্ণ ভেকুম কৰা হ'ব। ভেকুম কৰি পেলাই ক্লিন কৰি ল'ম, তাৰপিছত আমি বাকী কামবোৰ কৰিম। প্ৰথমতে আমি এতিয়া ভেকুম কৰি আছোঁ। ভেকুম কৰাৰ পিছত আমি প্ৰথমতে চিলিঙৰ পৰা আৰম্ভ কৰিম। ভেকুমৰ কাম অলৰেডি কৰি শেষ কৰিছোঁ। তাৰপিছত আমি চিলিংখনৰ এটা পাৰ্ট আপোনালোকক কৰি দেখুৱাই আছোঁ। ফ্ৰণ্টৰ যিটো পাৰ্ট আছে পাৰ্টটো কৰি আছোঁ। মাইক্ৰ'ফাইবাৰ টাৱাল ব্যৱহাৰ কৰি পেলাই চিলিংখন চাফা কৰি থকা হৈছে আৰু গোটেই গাড়ীখনৰ ইণ্টেৰিয়ৰটো ক্লিন কৰিবলৈ কাৰণে অল পাৰ্পছ ক্লিনাৰ ভিষ্টা কোম্পানীৰ প্ৰডাক্ট হয়। খুব ভাল প্ৰডাক্ট হয়। এই প্ৰডাক্টটোৱে আমি ইউজ কৰিম আৰু গোটেই গাড়ীখনত আমি এই প্ৰডাক্টটোৱে ব্যৱহাৰ কৰি পেলাই ইণ্টেৰিয়ৰটো ক্লিন কৰিম। দেখা পাইছে ফ্ৰণ্টৰ পাৰ্টটো হৈ গৈছে, এই চাইডটো আছে। লগতে আমি এখন ডোৰপেড কৰি আছোঁ। লেফ্ট চাইডৰ যিখন ফ্ৰণ্টৰ ডোৰপেড আছে সেইখন ডোৰপেড ক্লিন কৰিম। ডোৰপেডসমূহ সাধাৰণতে বেছিকৈ লেতেৰা হয়, কাৰণ ডোৰপেডসমূহত হাত বেছিকৈ লাগি থাকে বা ধূলি বালিৰ কাৰণেও ডোৰপেডসমূহ বেছিকৈ লেতেৰা হৈ যায়। সেইটো কাৰণে আপোনালোকক ফ্ৰণ্টৰ যিখন ডোৰপেড আছিলে সেইখন ডোৰপেড ক্লিন কৰি দেখুৱাই আছোঁ। ফ্ৰণ্টৰ ডোৰপেডখনৰ কাম হৈ গৈছে। তাৰপিছত চিলিঙৰ যিটো পাৰ্ট ৰৈ গৈছে, চিলিঙৰ আমি সেই পাৰ্টটো কৰি থকা হৈছে। পাৰ্টটো কৰাৰ পিছত আমি বাকীবোৰ আপোনালোকক কৰি দেখুৱাই আছোঁ। যথেষ্ট পৰিমাণে লেতেৰা আছিলে, সেইটো কাৰণে সময় যথেষ্ট লাগিছে। দেখা পাইছে সন্মুখৰ পাৰ্টটো হৈ গৈছে। আপোনালোকে নিশ্চয় অনুভৱ কৰিব পাৰিছে যে চিলিংখন কিমান লেতেৰা আছিলে। তাৰপিছত আমি আকৌ বেক চাইডটো কৰিম চিলিঙৰ। স্কৰ্পিঅ' গাড়ীৰ ইণ্টেৰিয়ৰ আপোনালোকে জানেই যথেষ্ট ডাঙৰ হয় ইণ্টেৰিয়ৰটো, আৰু সেই গতিকে আপোনালোকৰ দেখা পাইছে চিলিংটো যথেষ্ট ডাঙৰ হয় আৰু সেইটো কাৰণে কিছু সময়ৰ প্ৰয়োজন হয় চিলিংখন চাফা কৰিবলৈ কাৰণে, কাৰণ যথেষ্ট ডাঙৰ হয়। ইণ্টেৰিয়ৰ ক্লিন কৰিবলৈ কাৰণে সাধাৰণতে ছফ্ট ব্ৰাছ ইউজ কৰিব লাগে, নহ'লে ইণ্টেৰিয়ৰত দাগি বহি যোৱাৰ চান্স থাকে। সেইটো কাৰণে ছফ্ট ব্ৰাছ ইউজ কৰিব লাগে। এইখন ডোৰপেডো যথেষ্ট পৰিমাণে লেতেৰা দেখা পাইছে আপোনালোকে। এইখন ডোৰপেড কৰাৰ পিছত আপোনালোকক আৰু যিবোৰ কাম আছে সেইখিনি কৰি দেখুৱাই আছোঁ। এইখন ক্লিন হৈ গৈছে অলৰেডি, আপোনালোকক দেখুৱাই দিছোঁ কিমান পৰিমাণে ক্লিন হৈছে। তাৰপিছত ইণ্টেৰিয়ৰ যিটো বেক চাইডৰ চিলিংটো সেইটো ৰৈ গৈছে, সেইটো কৰিম আমি। তাৰপিছত ড্ৰাইভিং চাইডৰ যিখন ডোৰপেড সেইখন কৰি থকা হৈছে। লগতে ডেস্কবৰ্ডটো যথেষ্ট পৰিমাণে লেতেৰা হৈছে, আপোনালোকে দেখা পাইছে। ডেস্কবৰ্ডটোৰ পৰা যথেষ্ট পৰিমাণে লেতেৰা ওলাইছে, সেইখিনি আমি সম্পূৰ্ণ ক্লিন কৰি ল'ম। তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ ডোৰপেডখন ড্ৰাইভিং চাইডৰ এইখন ক্লিনৰ কাম হৈ গৈছে। তাৰপিছত আমি ডেস্কবৰ্ডটো কৰি ক্লিয়াৰ বৰ্তমান কৰিছোঁ। ডেস্কবৰ্ডটো আপোনালোকক দেখুৱাই দিম এতিয়া। ডেস্কবৰ্ডটো হৈ গৈছে। তাৰপিছত আমি ষ্টেৰিঙৰ যিটো পাৰ্ট আছে সেই পাৰ্টটো কৰিম। সেই পাৰ্টটো কৰাৰ পিছত ছিটবোৰ কৰিম এতিয়া। ছিটবোৰ যদিও ব্লেক হয় যদিও আপোনালোকে সেইটো অনুভৱ কৰিব নোৱাৰে যাতে কিমান পৰিমাণৰ লেতেৰা আছে, কিন্তু চাফা কৰিলেহে গম পোৱা যায় যে যথেষ্ট পৰিমাণে ছিটবোৰো লেতেৰা হৈছে। লগতে ছাইডৰ যিবোৰ পাৰ্ট আছে সেইবোৰ আমি কৰাৰ পিছত মাজৰ যিটো ছিট আছে সেই ছিটটো কৰিম। তাৰপিছত আমি বাকী যিবোৰ কাম আছে সেইবোৰ কৰি গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক, চাই থাকিলে গম পাব যে ক্লিন কিমান হৈছে কিমান নাই হোৱা। আৰু এই ছিটটো কৰাৰ পিছত আপোনালোকক আৰু কাম আছে, সেইখিনি কামো আমি কৰি আপোনালোকক দেখুৱাই আছোঁ।
বেক চাইডটো, বিশেষকৈ এই চাইডটো, এইবোৰ পাৰ্ট সাধাৰণতে চকুত নপৰে যদিও বহুত পৰিমাণে লেতেৰা হৈ থাকে। এইবোৰ থাকি যায়, এইবোৰ কৰিব লাগে সাধাৰণতে। এইবোৰ আমি ক্লিন সম্পূৰ্ণ কৰি দিছোঁ। প্ৰায়খিনি কাম কৰা হৈ গৈছে। এতিয়া গাড়ীখন এবাৰ ৱাছ কৰা হ'ব। ৱাছ কৰাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ গাড়ীখন ফাইনেলি, গাড়ীখনৰ ইণ্টেৰিয়ৰটো কিমান পৰিমাণে ক্লিন হৈছে আপোনালোকে নিশ্চয় গম পাব। দেখা পাইছে ধুনীয়া এখন নতুন গাড়ী ইণ্টেৰিয়ৰ যেনেকুৱা থাকে ক্লিন, তেনেকুৱা ক্লিন হৈ গৈছে। আৰু যিবোৰ ব্লেক এৰিয়া আছিলে, ব্লেক ফাইবাৰ আছিলে, সেইখিনিত আমি পলিচৰ কাম কৰি দিছোঁ। আৰু আপোনালোকে নিশ্চয় গম পালে যে কেনেকৈ এখন অল্ড মডেল স্কৰপিঅ'ৰ সম্পূৰ্ণ ইণ্টেৰিয়ৰ ক্লিন কেনেকৈ কৰা হয়। সম্পূৰ্ণ প্ৰচেছটো আপোনালোকক দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো লাইক কৰি দিব, আৰু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ চেনেলটো বৰ্তমানো ছাবস্ক্ৰাইব কৰি দিয়া নাই, তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিলে।